আর নিশ্চয়কৈ মই উপস্থিত আছো শাকতোলা নদীর বাহরণি পানীয় ছিঙিলৈ যোৱা চতুয়াঠিয়াবাৰী মথাৰী ছিঙা অংশত। আর এই মথাৰী ছিঙা অংশত ইতিমধ্যে বিভাগীয় মন্ত্রীগুলো আহি উপস্থিত হয়েছে আর মন্ত্রীগুলো স্থান পরিদর্শন করেছে, আমি কথা চেষ্টা করি মন্ত্রীগুলো। ভাঙাটো মই এনেকুৱা কেতিয়াও কব নোৱাৰো যে মথাউৰি নাভাঙিব, কারণ মথাউৰিটো মাটিৰে বনোৱা হয়। কিন্তু যিমান পাৰো চেষ্টা কৰো যে মথাউৰিটো নাভাঙক। আগতে অসমত বছৰত ৪০টা মথাউৰি ভাঙে, আজিকালি আমি ১৫টাৰ তলত ৰাখিবলৈ যত্ন কৰোঁ। এতিয়ালৈকে ব্ৰহ্মপুত্ৰ ভেলীত এইটোৱে মথাউৰি ভাঙিছে, বৰাক ভেলীত ৬টা মথাউৰি ভাঙিছে। কিন্তু এটা কথা অন্ততঃ ক'ব পাৰোঁ, বৰাক ভেলীৰ মথাউৰি আমি যিকেইটা ভাঙিছিল গোটেইকেইটা আমি ব্ৰিজ ফিল আপ অলৰেডি কৰিলোঁ। আৰু ইয়াত আহিতো আৰু মই সুখী হৈছোঁ, মই ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰ আৰু কৰ্মচাৰীসকলক ধন্যবাদ দিম, এইটো পৰহিৰ আগদিনা ভাঙিছে, কাইলৈকে ব্ৰিজ ফিল আপে হৈ যাব। ইমান ফাষ্টেষ্ট ব্ৰিজ ফিল আপ হয়তো কেতিয়াও হোৱা নাছিলে। মই কৃতিত্ব মোৰ নহয়, কৃতিত্ব ইঞ্জিনিয়াৰসকলৰ, ডিপাৰ্টমেণ্টৰ আৰু কৰ্মচাৰীসকলৰ। ৰাইজৰ অসুবিধা বহুত বেছি হয়, ব্ৰিজটো যেতিয়া হৈ যায় বানপানীটো হ'লেই, কিন্তু ব্ৰিজটো যদি ফিল আপ নহয় সেইফালে আৰু মানুহ অহা যোৱা কৰিব নোৱাৰে। আগতে ছমাহ ৭ মাহলৈকে থাকে, কিন্তু এতিয়া আমি ১৫ দিনতে কৰাৰ যত্ন কৰোঁ। কিন্তু এই শাকতোলা মথাউৰিটো ৩ দিনত হৈছে। যোৱাবাৰ আমি অপজিট চাইডটো কৰিছোঁ, প্ৰত্যেকটোতো কৰিব নোৱাৰি নহয়, এনেকুৱা নহয় যে অসমত এতিয়া ৬০০০ কিলোমিটাৰ মথাউৰি আছে, ৬০০০ কিলোমিটাৰ প্ৰত্যেকটো মথাউৰি একেদিনাই আৰেষ্ট কৰা সম্ভৱ নহয়। পৰ্যায়ক্ৰমে কৰি আছোঁ আৰু কৰিম, ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ পৰ্যায়ক্ৰমে ডেফিনেটলি কৰিম। মই নাজানো, আপোনালোকে যদি কৈছে মই চাই দিম, মই পাছত ক'ম, আজি অকল বানপানীৰ ওপৰতে ক'ম। হা, প্ৰশাসনৰ নিৰ্দেশ সেইটোৱে, যদি ক'ৰবাত পানী হৈছে ৰিলিফ যাতে লগত পাই, মই এবাৰ গাড়ী পৰা নামিয়ে ডিচি মহোদয়ক আহ্বান জনাইছোঁ, ৰিলিফ যাতে সকলোৱে পায়, তাত যাতে গপন্য নহয়, কাৰণ ৰিলিফৰ টকা এভেইলেবল আছে আৰু আগতকৈ ৰিলিফ কমো দিব লাগে অসমত। গতিকে ডেফিনেটলি আমি বিভাগীয় মন্ত্ৰীগৰাকী আৰু ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে স্থান পৰিদৰ্শন কৰিছে আৰু লগতে ক'বলৈ শইকীয়াৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু ছিঙা অংশ পৰিদৰ্শন কৰিছে সাংসদগৰাকীৰ কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু গোটেই কথাখিনি ভালকৈ চোৱা চিতা কৰিলে আৰু ৩ দিনৰ ভিতৰত ইয়াৰে মথাউৰি নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ গ'ল, গতিকে মন্ত্ৰী মহোদয়ে কৰা নিৰ্দেশ দিছে প্ৰশাসনক যে সোনকালে য'ত যেনেকুৱা ধৰণৰ মানুহ অসুবিধাত আছে যদি সকলো সুবিধা ৰিলিফৰ পৰা আৰম্ভ কৰি আৰু যি কানেক্টিভিটি ক'ত প্ৰব্লেম হৈছে এইখিনি গোটেইখিনি সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছে। মথাউৰিটো নিৰ্মাণ কৰা ইতিমধ্যে আমি কৈছোঁ, এইটো মথাউৰি শ্বৰ্টকাটো হয় নেশ্যনেল হাইৱে ১৫ত ওলাবগৈ, গতিকে এই মথাউৰিটো সোনকালে আমি নিৰ্মাণ কৰাৰ কাৰণে ইতিমধ্যে আমি দি দিছোঁ। আৰু অহা মঙলবাৰে দৰং আৰু কামৰূপৰ এখন বিশেষ বৈঠক মন্ত্ৰী ডাঙৰীয়া আহ্বান জনাইছে, গতিকে সেই বৈঠকখনত ডিটেইলছ আমি দৰং আৰু কামৰূপৰ বানপানীৰ গোটেই কথাখিনি আলোচনা কৰোঁ। পৰিয়ালসকলক যিসকল বানাক্ৰান্ত কৰিলে তেওঁলোকক কি ব্যৱস্থা গ্ৰহণ কৰিছে? পৰিয়ালসকলক ইতিমধ্যে আমি যিটো ফ্লাড কেম্পত যোৱা ৰিলিফ কেম্পত যোৱা যিটো ৰিলিফ পায় তাৰ লগতে ৰিলিফ কেম্প লাইক চিটুৱেশ্যন তেনেকুৱা এটা প্ৰভিজন আছে, তেনেকুৱা পৰিৱেশত হ'লে তেনেকুৱা পৰিয়ালবিলাকেও ৰিলিফ পাব। গতিকে এইটো যি ইয়াৰ পৰা ৰিপৰ্ট গৈছে, ডিমাণ্ডছ গৈছে, ৰিকুৱাৰমেণ্টছ গৈছে, তাৰ দ্বাৰা সকলোকে ব্যৱস্থা কৰি দিয়া হ'ব। সাংসদ মহোদয় পুনৰ দেখুৱাইছোঁ, মন্ত্ৰী পীয়ূষ হাজৰিকা, বিভাগীয় মন্ত্ৰী পীয়ূষ হাজৰিকা ডাঙৰীয়া ইতিমধ্যে সমগ্ৰ যি ছিঙা অংশ পৰিদৰ্শন কৰিছে, লগতে যিসমূহ পৰিয়াল বানত ক্ষতিগ্ৰস্ত হৈছে সেইসকলক পৰ্যাপ্ত যি খাদ্য সামগ্ৰী যোগান ধৰাৰ কাৰণে পৰ্যাপ্ত ধন মজুত আছে বুলি ইতিমধ্যে উল্লেখ কৰিছে, আৰু লগতে যি বানাক্ৰান্তৰ কাৰণে সকলো সুবিধা তেওঁলোকে প্ৰদান কৰিব বুলি ইতিমধ্যে ঘোষণা কৰিছে মন্ত্ৰীগৰাকীয়ে। আমি কৈছোঁ যে মঙলদৈ যি চতুৱাঠিয়াবাৰীৰ যি ছিঙা মথাউৰি, এই ছিঙা মথাউৰিৰ অংশ পৰিদৰ্শন কৰি আজি এইধৰণে মন্ত্ৰীগৰাকীয়ে অৱগত কৰিছে। লগতে দৰঙৰ দুটাকৈ স্থান আজি পৰিদৰ্শন কৰিলে, এটা হ'ল চিপাঝাৰৰ ছিঙা মথাউৰি, লগতে মঙলদৈ ছিঙা মথাউৰিৰ অংশ পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে শীঘ্ৰে এই মথাউৰি নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰা হ'ব বুলি, মেৰামতি কাম সম্পূৰ্ণ কৰা বুলি ইতিমধ্যে ঘোষণা কৰিছে।